Welcome to Assamese Gyan YouTube channel. আজি আকৌ এটি ইনফরমেটিভ ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিলো। ভিডিওটি হৈছে 74th ৰিপাব্লিক ডে সেলিব্ৰেশনৰ সাৰ্টিফিকেট কিদৰে ডাউনলোড কৰিব এই বিষয়ে মিনিষ্ট্ৰি অফ ডিফেন্স অনলাইন সাৰ্টিফিকেট প্ৰভাইড কৰি আছে। তো সকলোৱে এই সাৰ্টিফিকেট ডাউনলোড কৰি ল'ব। তো বিশেষকৈ স্কুলৰ শিক্ষক ছাত্ৰ ছাত্ৰীসকলে এই সাৰ্টিফিকেট ডাউনলোড কৰি ল'ব, পিছত কামত আহিব পাৰে। তো মই আজি ভিডিওটি সেই কাৰণে বনালো যাতে শিক্ষক ছাত্ৰ ছাত্ৰীসকলে এইখিনি কাম অলপ সময়ৰ কাম এইখিনি কাম কৰি লয়। তো কিদৰে সাৰ্টিফিকেট ডাউনলোড কৰিব গোটেইখিনি প্ৰসেস জনাই দিম এইটো ভিডিওত। একেবাৰে সহজ ইজি প্ৰসেস। তো মই ইয়াৰ ডাইৰেক্ট লিংকটো দি দিম। আপোনালোকে লিংকটো ওপেন কৰিলে এনেকুৱা এখন ইন্টাৰফেস খোল খাব। আপোনালোকে ভিডিওটো চাই লওক আগত কিদৰে কৰে, তাৰ পিছত নিজে নিজে কৰিব পাৰিব। তো ইয়াতে চাওক সিটিজেন কমিটেড টু ওয়াচ, ইয়াতে তলফালে এটা অপশন আছে ৰেজিষ্টাৰ নাও, ইয়াতে ক্লিক কৰিব। ৰেজিষ্টাৰ নাও ক্লিক কৰাৰ পিছত ইয়াতে চাওক if you are already registered click to get certificate। তো এইটো গেট সাৰ্টিফিকেটত ক্লিক কৰিব নালাগে, আপুনি প্ৰথমে ৰেজিষ্ট্ৰেচন কৰিব লাগিব। তো আপোনাৰ নাম দিব ইয়াতে, ধৰক মই এইটো নাম দিলোঁ। মই অলৰেডি কৰিছোঁ সেইকাৰণে জাষ্ট এক্সাম্পলৰ কাৰণে আপোনালোকক দেখুৱাই দিছোঁ। তাৰপিছত সিলেক্ট ষ্টেট, ইয়াতে আপুনি নিজৰ ষ্টেট দি দিব। মই আসামৰ পৰা সেইকাৰণে আসাম দিম। তাৰপিছত টোটাল এটেন্ডেন্স ইয়াতে আপুনি কিমানজনে সেই প্ৰগ্ৰামটো চাব পাৰ্টিচিপেট কৰিব। তো আপুনি যদি নিজে অকলে নিজৰ কাৰণে কৰে তেতিয়াহ'লে 1 দি দিব। তাৰপিছত ৰিপাব্লিক ডে সেলিব্ৰেশন 2023 বিটিং দ্য ৰিট্ৰিট, এই দুটা অপশন টিক মাৰ্ক কৰা আছে, এইখিনি তাতে থাকিব। তাৰপিছত ইমেইল দি দিব আৰু তলফালে আছে ফোন নাম্বাৰ। তো ফোন নাম্বাৰ দিয়াৰ পিছত গেট OTP যেটো অপশন আছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটি OTP আহিব। OTPটো কপি কৰি ইয়াতে বহাই দিব, ইণ্টাৰ OTP। তাৰপিছত ভেৰিফাই OTP। ইয়াতে চাওক মই যেটো নেম দি সাৰ্টিফিকেটৰ কাৰণে ৰেজিষ্ট্ৰেচন কৰিছিলোঁ সেইটো নামত অলৰেডি সাৰ্টিফিকেট ইস্যু হৈ গৈছে। তো ইয়াতে চাওক জুম কৰি দেখুৱাইছোঁ অলপ, এইটো চাওক অলপ সময়ৰ কাম, একেবাৰে 2 মিনিটো নালাগিল। তো আৰু ইমেইল যেটো দিয়া হৈছিল ইমেইলটো মেণ্ডেটৰী নহয়, অপশ্যনেল আছিল, দিব পাৰে নিদিব পাৰে। তো মোবাইল নাম্বাৰহে লাগে আৰু আপোনাৰ নেম। তো আজিৰ ভিডিওটি এইখিনি আছিল। সকলো ছাৰ বাইদেউ আৰু ছাত্ৰ ছাত্ৰীসকলে কৰি ল'ব, পিছত লাগিব পাৰে। সেইকাৰণে মই ভিডিওটি বনালোঁ, যেহেতু এইখিনি কাম শিক্ষাৰ লগত জড়িত আৰু মই শিক্ষাৰ লগত জড়িত যিকোনো ইনফৰমেশ্যন এইটো চেনেলত দিবলৈ চেষ্টা কৰোঁ। তো ভিডিওটি ভাল পালে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। মই ইনফৰমেটিভ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম এনেকৈ। তো ভিডিওটি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজি ইমানতে সামৰিলোঁ।